সৰভোগত কুকুৰ নিধনৰ ন্যায় বিচাৰি শান্তি সমদল। শান্তি সমদলত হাতত মমবাতি লৈ শতাধিক প্ৰকৃতিপ্ৰেমী আৰু সচেতন ৰাইজৰ অংশগ্ৰহণ। সৰভোগৰ হাইৱে চকৰ মাংসৰ বজাৰত বিষ খুৱাই 16টাকৈ অধিক কুকুৰ নিধন কৰা কাৰ্যৰ ন্যায় বিচাৰি সোমবাৰে সৰভোগৰ গান্ধী ময়দানৰ পৰা সৰভোগ বজাৰলৈ মমবাতি লৈ এক শান্তি সমদল উলিওৱা হয়। সন্ধিয়া 5:30 গান্ধী ময়দানৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তিৰ সমীপৰ পৰা সমদলটো আৰম্ভ হৈ হাইৱে চকৰ মাংসৰ বজাৰ হৈ ঘূৰি আহি পুনৰ গান্ধী ময়দানত সমদলৰ সামৰণি পেলোৱা হয়। হৃদয় বিদাৰক কুকুৰ নিধন কাৰ্যই আজি 5 ডিচেম্বৰত এমাহ সম্পূৰ্ণ কৰে। এই মৰ্মান্তিক ঘটনাৰ এমাহ উকলি যোৱাৰ পাছতো অপৰাধী চিনাক্ত কৰিব নোৱাৰিলে প্ৰশাসনে। কুকুৰ নিধনকাৰীসকলক সোনকালে চিনাক্ত কৰি উচিত শাস্তি প্ৰদানৰ বাবে এই শান্তি সমদল আয়োজন কৰা হয়। শতাধিক প্ৰকৃতিপ্ৰেমী আৰু সচেতন ৰাইজে অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। যোৱা 5 নৱেম্বৰৰ নিশা কোনোবা ইয়াতে আমাৰ সৰভোগ হাই চকৰ যিখন বজাৰ আছে ইয়াতে বি দি কুকুৰকেইটা হত্যা কৰিছিলে। 16টাতকৈ অধিক কুকুৰ নিহত হৈছে। গতিকে এই ঘটনা এমাহ অতিক্ৰম কৰিলে, কিন্তু আজিলৈকে কোনে কৰিছিল এইটো আৰক্ষীয়ে ধৰিব নোৱাৰিলে, বা ইয়াতে আমাৰ স্থানীয় লোকসকলেও হওক সাক্ষী দিবলৈ কোনো আগুৱাই অহা নাই, কোনো প্ৰত্যক্ষদৰ্শীয়ে কোৱা নাই যে তেওঁলোকে দেখিছে। গতিকে আমি বিচাৰিছোঁ যে এইটো ধৰা পৰক আৰু মানুহে অনাগত দিনত যেনে এনেকুৱা কাম নকৰে, তাৰ প্ৰতি সজাগো হওক, যাতে পথৰ কুকুৰ হত্যা কৰিব নালাগে। আৰু কুকুৰ হওক বা অন্য জীৱ জন্তু হওক, সকলো প্ৰকৃতিৰ অংশ আৰু সকলোৰে পৰা আমাৰ কিবা নহয় কিবা উপকাৰ আছে। গতিকে মানুহে এইখিনি সচেতন হওক আৰু আগলৈ যাতে এনেকুৱা ঘটনা নহয়, আৰু এইটো যি ঘটনা ঘটিছিল ইয়াৰো যিয়ে কৰিছে তেওঁ যাতে উপযুক্ত শাস্তি লাভ কৰে, আমি এইটো কামনাৰে আজি এইটো সমদল উলিয়াইছিলোঁ।